উচ্চ শিক্ষার এক অগ্রণী শিক্ষানুষ্ঠান শোণিতপুৰ জিলাৰ ঢেকীয়াজুলিস্থিত লোকনায়ক অভয় কুমাৰ দাস মহাবিদ্যালয়ৰ সোণালী জয়ন্তী সমাৰোহৰ লগত সংগতি ৰাখি সেউজ ছ'চাইটিৰ ৰিচাৰ্চ টীমে প্ৰস্তুত কৰা এইটো আমাৰ তৃতীয়টো ভিডিঅ'। যিসকলে আমাৰ প্ৰথম দুটা ভিডিঅ' চোৱা নাছিল তেখেতসকলৰ সুবিধাৰ্থে আমি এটা চমু ৰিকেপ দেখুৱাই ল'ব বিচাৰিছোঁ। লোকনায়ক অভয় কুমাৰ দাস মহাবিদ্যালয় গঢ় দিয়াত যিসকল মহানুভাৱে বহু পুৰুষাৰ্থ কৰি গ'ল, যিসকলে মহাবিদ্যালয়ৰ অধ্যক্ষ শিক্ষক কৰ্মচাৰীৰূপে সেৱা আগবঢ়াই গ'ল, অনেক সপোন বুকুত লৈ যিসকলে এই মহাবিদ্যালয়ত অধ্যয়ন কৰিবলৈ আহিছিল, অথচ সোণালী জয়ন্তীৰ এই সোণালীখনত আমাৰ মাজত সুখৰিয়ে নাই, সেই প্ৰতিগৰাকী ব্যক্তিৰ পবিত্ৰ স্মৃতিত এই ভিডিঅ'টি অৰ্পণ কৰা হ'ল। মানে যে 1970 খ্ৰীষ্টাব্দত 116 গৰাকী ছাত্ৰ ছাত্ৰীৰে আমাৰ মহাবিদ্যালয়খন আৰম্ভ হৈছিল কলা শাখাত। কেৱল অসমৰে নহয়, ভাৰতৰে নহয়, আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো এইখন মহাবিদ্যালয়ৰ শিক্ষাৰ্থীয়ে গৌৰৱ কঢ়িয়াই আনিছে। ছাত্ৰ ছাত্ৰী, প্ৰাক্তন ছাত্ৰ ছাত্ৰী, অধ্যয়নৰত ছাত্ৰ ছাত্ৰী, ইয়াৰ ব্যৱসায়ীসকল সকলোৱে উবুৰি খাই পৰিছে। লগতে বিশিষ্ট ব্যক্তিৰ দ্বাৰা 50,000 টকা উত্তোলন। NCC Girls Wing was introduced in the year 2000 with Anamika Devi as CTO. স্বেচ্ছাসেৱকৰ দায়িত্বত আমাৰ NCCৰ কেডেটসকলক আমি নিয়োজিত কৰিছোঁ। অনিল সাংস্কৃতিক শোভাযাত্ৰা, উদ্ভোচক শ্ৰীযুতা বলয়া গোস্বামী, অভিনেত্ৰী ২৫ বছৰমানৰ পিছত এই মহাবিদ্যালয়খনলৈ আহিছোঁ। এখন শিক্ষানুষ্ঠানৰ বাবে গ্ৰন্থই হৈছে ৰত্ন। এটা ৰত্নভাণ্ডাৰৰ সমাৱেশ দেখা গ'ল লোকনায়ক অভয় কুমাৰ দাস মহাবিদ্যালয়ৰ খেলপথাৰত। এইগৰাকী ইন্দ্ৰকান্ত বৰাই হ'ল ঢেকীয়াজুলিত কলেজ পতাৰ প্ৰথম সপোন দেখা মানুহজন। এই গ্ৰন্থমেলাখনি উন্মোচন কৰে ৰবীন্দ্ৰনাথ ঠাকুৰ বিশ্ববিদ্যালয়ৰ সন্মানীয় উপাচাৰ্য ডক্টৰ অমলেন্দু চক্ৰৱৰ্তী ডাঙৰীয়াই। এতিয়া আমি উভতি আহিছোঁ মূল ভিডিঅ' পৰ্বলৈ। প্ৰথমটো ভিডিঅ'ত আমি সাংস্কৃতিক শোভাযাত্ৰাৰ যিখিনি পাৰ্ট আমাৰ দেখুৱাবলৈ ৰৈ গৈছিল তাৰে কিছু অংশ আমি বৰ্তমান আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এয়া সাংস্কৃতিক শোভাযাত্ৰা আৰম্ভ হোৱাৰ আগে আগে লোৱা কিছু দৃশ্য। সাংস্কৃতিক শোভাযাত্ৰা হোৱাৰ আগে আগে ভোজনালয়ৰ থলুৱা আহাৰৰ সৈতে কিছু দৃশ্য এয়া।
যেহেতু আমি আগৰ ভিতৰত শোভাযাত্ৰাৰ কলেজ কেম্পাছৰ ভিতৰৰ ক্লোজ ভিউবিলাক দেখুৱাইছিলোঁ আজি আপোনালোকক দেখুৱাম ঢেকাজুলি চহৰৰ মাজমজিয়াত শোভাযাত্ৰাৰ প্ৰদৰ্শন লগতে দেখুৱাই থৈ যাম আপোনালোকক এই শোভাযাত্ৰাত চহৰবাসীৰ আদৰণি প্ৰতিক্ৰিয়া আৰু সঁহাৰি দৃশ্যৰ সেই স্বৰ্ণীল মুহূৰ্তবোৰ যিবোৰ আমি আমাৰ কেমেৰাত আবদ্ধ কৰি ৰাখিছিলোঁ আহিছিল কলেজ গেট পাৰ হৈ শোভাযাত্ৰাৰ দল ঢেকিয়াজুলি টাউনলৈ বুলি সেইদিনাখন ঢেকিয়াজুলি দৰিল সাংস্কৃতিক শোভাযাত্ৰাখন চাবলৈ শোভাযাত্ৰাখনক আদৰিবলৈ ঢেকিয়াজুলিবাসী ৰাইজে ঠাহ খাই পেলাই দেখা পোৱা গৈছিল ৰাস্তাৰ দুই কাষে ৰাস্তাৰ কাষৰ স্কুলীয়া শিশু আৰু অভিভাৱকসকলেও হাত চাপৰি আদৰাৰ দৃশ্য দেখিবলৈ পোৱা গৈছিল সেইদিনা ঢেকিয়াজুলি চহৰত